नमस्कार छात्र छात्री आम आगर क्लास समूह तुम लोग पाठ्यपुथिर अनुशीलनी 2.3 थका अर्थात बहुपद पाठटिर अनुशीलनी 2.3 प्रश्न समूह समाधान कर आज आम एक अनुशीलनी चार नम्बर प्रश्न तो कैनक समाधान कर सम्पर्क आलोचना करम इतना तुम लोग चार नम्बर प्रश्न दिया आज भागफल और भागशेष निर्णय कर तुम लोग आगर क्लास क्या कर निश्चय गम पासा जो भागफल भागशेष केनेक उलिया है ना जानो आम आगर क्लास समूह की बहुपदे आन एट बहुपदक किसमें हरण कर बहुपद तुम लोग ना तुम लोग संख्यार कथा धरासन जो तुम लोग संख्या आन एट संख्या हरण करा तेतिया कि पाबा जो तुम लोग आठक दुईरे हरण करा तेतिया कि पाबा तात चार बार जाब दुई चार गुण आठ हल हयने इयात कि जीरो बाकी थाकिले इयात जे आमी चार पालो चार कि हय भागफल हय नय जानो आरो जेतु बाकी थाकिब इयात कि बाकी थाकिले जीरो जीरो तो कि हय भागशेष ठीक एकेदरे आमी ए अंकटोतु भागफल आरो भागशेष निर्णय करिम इयात एटा बहुपद दिसे बहुपद तो हल एक्स किूब माइनास फोर एक्स स्कोर प्लास टाइस एक्स प्लास फाइव एक्स माइनास टू रे भाग कर मानने कि हरण जदि करी भागफल कि पाम और भागशेष कि पाम सीट आम निर्णय दिसे गम पासेने आम इतना जी बहुपदक हरण इतना भर लिखी ललो आम जनेक हरण अंग करूँ तैने गम पासेने तार पास आम बाहर कि लिखिल एक्स माइनास टू जीटे आम भाग हरण लिखिल एतिया आम लगे दीघलिया हरण प्रक्रिया आम इतना हरण करम हरण हरण कर क्षेत्र तुम लोग प्रथम कथा मन दु लगे ज तुम लोग हरण लगे जी बहुपद दिया थे बहुपदटक आम इटर सर्वोच्च मानर सर्वनिम्न मान लम सजा लब लगे प्रति पदके गम पासने इतना जेनेदरे दिया प्रथम कि दिया घटर सर्वोच्च मान किूब एक्स किूब आम पदक प्रथम लिखीम इतना तुम लोग प्रश्न तो एकाधिक्रमे सजा थोड़ा कि एने किसान प्रश्न थको जो एक्स किूबट पाँचफाले लिखा थको एक्स स्कोर तो आगफाले लिखा थे आम लगे घाटबूर सर्वोच्च मानर पदटक आगते लिख लगे तार पाशे आम तर निम्न घाटर पद तो लिखीम गम पासने एक्स किूब माइनास फोर एक्स स्कोर इतना किूब आसे इतना स्कोर आसे और इतना एक्सर ऊपर घाट एक आसे इतना सर्वोच्च घाटर सर्वनिम्न घाट लजा थोड़ा यह प्रथम तुम लोग रबा गम पासने यू मन रख लगे इतना आम जी बहुपदेरे हरण तार आम प्रथम पद तो चम कि इतना प्रथम पद तो किस ठीक एक जी बहुपदक हरण तार प्रथम पद तो चम कि एक्स किूब गम पासने इतना एक्स किूब इतना एक्स एक्सर चम जे एक्सर इतना कि संख्या पूरण कर एक्सर कि संख्या पूरण करस किूब पाम कि कैसे एक्सर कि संख्या पूरण करस किूब पाम इतना एक्स आस इतना एक्स पूरण होता गति के कटा एक्स पूरण कर एक्स इंटु एक्स स्कोर इज इकुअल एक्स किूब अर्थात एक्सर एक्स स्कोर पूरण कर पाँ एक्स किूब पाँ गम पासने कि लिख लगे एक्सर जदि आम एक्स स्कोर पूरण करूँ तं आम पाम एक्स किूब एबारे किम इतना आम प्रथम पद तो एक्स स्कोर पूरण करलो ना जानो ये सेकेंड पद तो आम लगे एबार एक्स स्कोर तो पूरण लगे इतना सेकेंड पद तो कि माइनास टू और इफाले कि एक्स स्कोर माइनास टूर जो एक्स स्कोर पूरण करूँ माइनास टूर आम एक्स स्कोर पूरण करूँ तं पाम माइनास टाइस एक्स स्कोर गम पासने माइनास टाइस एक्स स्कोर इतना चम जो ऊपर राशि एक्स स्कोर लगा पद आसे निकी निश्चय आम इतना देखी इतना कि माइनास फोर एक्स स्कोर गति के एक्स स्कोर
থকা পদটোৰ তলতে আমি কি পাতিম মাইনাস টুৱাইচ এক্স স্কোৱাৰ এই পদটো পাতিম মাইনাস টুৱাইচ এক্স স্কোৱাৰ হৈ গ'ল এতিয়া এই ৰাখিটোৰ দুয়োটা পদৰ লগতে ইয়াৰ লগতো আৰু ইয়াৰ লগতো কি পূৰণ কৰিলোঁ এক্স স্কোৱাৰটো এবাৰ এবাৰ পূৰণ কৰিলোঁ ঠিক আছে এইবাৰ আমি কি কৰিম হৰণ অংকৰ ক্ষেত্ৰত কি কৰোঁ আমি প্ৰথম ইয়াত থকা সংখ্যাটোৰ পৰা ইয়াত তলত থকা সংখ্যাটো কি কৰোঁ বিয়োগ কৰোঁ ঠিক একেদৰে ইয়াতো এই প্ৰথম ৰাশিটোৰ পৰা দ্বিতীয় ৰাশিটো কি কৰিব লাগিব আমি বিয়োগ কৰিব লাগিব বিয়োগ কৰাৰ ক্ষেত্ৰত তোমালোকে এটা কথা কিন্তু মন দিব লাগিব যে যেতিয়া আমি ওপৰৰ ৰাশিটোৰ পৰা তলৰ ৰাশিটো বিয়োগ কৰোঁ তেতিয়া কি হ'ব তলৰ ৰাশিত পদবোৰৰ আগত যিবিলাক চিন আছে সেই চিনবোৰ সলনি হৈ যাব অৰ্থাৎ ইয়াত টুৱাইচ এক্স স্কোৱাৰ আগত মাইনাছ চিন আছে নহয় ইয়াত কি হৈ যাব প্লাছ চিন হৈ যাব আৰু ইয়াত এক্স কিউবৰ আগত প্লাছ চিন আছে নহয় কি হৈ যাব ইয়াত মাইনাছ হৈ যাব এতিয়া আমি ইয়াত যিকেইটা চিন সলনি হ'ল সেই চিনকেইটাহে আমি কি কৰিব লাগিব ধৰিব লাগিব গম পাইছানে এতিয়া চোৱা ইয়াত ফ'ৰ এক্স স্কোৱাৰ আগত মাইনাছ চিন আছে আৰু টুৱাইচ এক্স স্কোৱাৰ আগত কি চিন হৈ গ'ল এতিয়া প্লাছ চিন হৈ গ'ল এতিয়া মাইনাছ ফ'ৰ এক্স স্কোৱাৰৰ পৰা এইফালে কি আছে টুৱাইচ এক্স স্কোৱাৰটো কি হ'ব মাইনাছ হ'ব গম পাইছানে কি আছে মাইনাছ ফ'ৰ এক্স স্কোৱাৰ আছে আৰু এইফালে কি আছে টুৱাইচ এক্স স্কোৱাৰ আগত প্লাছ প্লাছ টুৱাইচ এক্স স্কোৱাৰ ইজ ইকুৱেল কিমান হ'ব ইয়াত আছে মাইনাছ ইয়াত আছে প্লাছ মাইনাছে প্লাছে মাইনাছ চাৰিৰ পৰা দুই গ'লেগৈ কিমান দুই আৰু ডাঙৰ সংখ্যাৰ আগত কি চিন আছে ইয়াত ডাঙৰ সংখ্যাটো কোনটো ফ'ৰ ফ'ৰৰ আগত মাইনাছ আছে গতিকে আনচাৰত টুৰ আগত মাইনাছ চিন হ'ব আৰু পিছফালে কি বহিব এই এক্স স্কোৱাৰটো বহি যাব অৰ্থাৎ উত্তৰটো কি পালোঁ আমি মাইনাছ টুৱাইচ এক্স স্কোৱাৰ ইয়াত মাইনাছ টুৱাইচ এক্স স্কোৱাৰ লিখিম তাৰপিছত চাম ইয়াত এক্স কিউবৰ আগত প্লাছ চিন ইয়াত এক্স কিউবৰ আগত কি আছে মাইনাছ এটাৰ আগত প্লাছ এটাৰ আগত মাইনাছ এক্স কিউবৰ পৰা এক্স কিউব গ'লেগে কি হ'ব জিৰ' সেইটো আমি নিলিখিলেও হ'ব আমি কি কৰি দিব লাগিব এইকেইটা কাটি দিম এক্স কিউব আৰু এক্স কিউব এতিয়া এবাৰ কি হ'ব যেতিয়া ওপৰৰ ৰাশিৰ পদবোৰ তললৈ নামিব তেতিয়া কিন্তু আকৌ চিনৰ সলনি নহয় গম পাইছানে কেৱল তলৰ ৰাশিৰ পদৰ আগত থকা চিনবোৰহে সলনি হয় ইয়াত টুৱাইচ এক্সটো নামি আহিলে ঠিক একেদৰে ফাইভটো নামি আহিলে হৈ গ'ল এইবাৰ চোৱা কি কৰিম এইবাৰ আমি আকৌ ইয়াৰ এই ৰাশিটোৰ প্ৰথম পদটো চাম কি আছে এক্স আছে আৰু এই ৰাশিটোৰ প্ৰথম পদটো চাম কি আছে মাইনাছ টুৱাইচ এক্স স্কোৱাৰ এইফালে আছে কি মাইনাছ টুৱাইচ এক্স স্কোৱাৰ হয়নে এতিয়া চাম যে এই এক্সৰ লগত ইয়াত কি সংখ্যাটো পূৰণ কৰিলে এক্সৰ লগত কি সংখ্যা পূৰণ কৰিলে মাইনাছ টুৱাইচ এক্স স্কোৱাৰ পাম এক্সৰ লগত কি পূৰণ কৰিলে পাম বাৰু ইয়াত এক্স কেইটা আছে এটা পূৰণ হৈছে ইয়াত আকৌ এক্স কেইটা পূৰণ হৈছে এক্স স্কোৱাৰ আছে নহয় গতিকে এই এক্সৰ লগত আৰু এটা এক্স পূৰণ কৰিলেহে এক্স স্কোৱাৰ হ'ব নহয় জানো তাৰপিছত সংখ্যা হিচাপে চোৱা সহগ ইয়াৰ সহগ একো নাই কিন্তু ইয়াত কি আছে দুই আছে গতিকে দুয়োটা চাইডে মিলিবলৈ হ'লে এটা কি পূৰণ কৰিব লাগিব দুই এটা পূৰণ কৰিব লাগিব নাই ঠিক একেদৰে ইয়াত প্লাছ আছে কিন্তু ইয়াত কি আছে মাইনাছ আছে গতিকে দুয়োটা চাইড মিলিবলৈ হ'লে কি এটা পূৰণ কৰিব লাগিব মাইনাছ এটা পূৰণ কৰিব লাগিব অৰ্থাৎ আমি এক্সৰ লগত মাইনাছ টুৱাইচ এক্স পূৰণ কৰি কি পালোঁ মাইনাছ টুৱাইচ এক্স স্কোৱাৰ পালোঁ এক্সৰ লগত মাইনাছ টুৱাইচ এক্স পূৰণ কৰি আমি কি পালোঁ মাইনাছ টুৱাইচ এক্স স্কোৱাৰ পালোঁ ঠিক আছে এইবাৰ আমি দ্বিতীয় পদটো চাম পূৰণ কৰি ইয়াত দ্বিতীয় পদ আছে মাইনাছ টু মাইনাছ টু আছে আৰু এইফালে কি আছে মাইনাছ টুৱাইচ এক্স আছে এইফালে আছে মাইনাছ টুৱাইচ এক্স দুয়োটা যদি পূৰণ কৰোঁ আমি কি পাম চাম মাইনাছে মাইনাছে কি হৈ যাব চিনটো ইয়াত প্লাছ হৈ যাব দুই দুগুণ কি হ'ব চাৰি হ'ব আৰু এইফালে কি থাকিলে এক্স অৰ্থাৎ আমি ইয়াত পূৰণ ফলটো কি পালোঁ ফ'ৰ এক্স প্লাছ ফ'ৰ এক্স এতিয়া ইয়াত চাম এক্স এক্স লগা কিবা পদ আছে নেকি ওপৰত আছে এইটো টুৱাইচ এক্স এই টুৱাইচ এক্সৰ তলতে কি বহাম প্লাছ ফ'ৰ এক্সটো বহাম প্লাছ ফ'ৰ এক্স হৈ গ'ল এবাৰ আকৌ কি কৰিব লাগিব ওপৰটোৰ পৰা তলতো বিয়োগ কৰিম বিয়োগৰ ক্ষেত্ৰত আমি কি কথা মনত ৰাখিব লাগিব যে তলৰ ৰাশিৰ পদৰ আগত থকা চিনবোৰ সলনি হয় ইয়াত প্লাছ থকাৰ কাৰণে মাইনাছ হ'ল ইয়াত মাইনাছ থকাৰ কাৰণে কি হ'ল প্লাছ হ'ল এইবাৰ চাম টুৱাইচ এক্সৰ আগত প্লাছ আছে ফ'ৰ এক্সৰ আগত মাইনাছ আছে প্লাছে মাইনাছে কি হ'ব মাইনাছ অৰ্থাৎ ডাঙৰটোৰ পৰা সৰুটো আমি বিয়োগ কৰিব লাগিব চাৰিৰ পৰা দুই গ'লেগৈ কিমান দুই আৰু এইফালে এক্সটো নামি আহিব টুৱাইচ এক্স হ'ল আৰু ডাঙৰ সংখ্যাৰ আগত কি চিন আছে ইয়াত
ফোরৰ আগত কি চিন আছে কি আছে বুলি ধৰিব লাগিব আমি মাইনাস এই মাইনাসটো আমি ইয়াত লিখিব লাগিব হল এবাৰ কি ইয়াত মাইনাস টুৱাইছ এক্স স্কোৱাৰ আৰু এই টুৱাইছ এক্স স্কোৱাৰ আগত কি চিন আছে প্লাস এটাৰ আগত মাইনাস এটাৰ আগত প্লাস দুইটা এটাৰ পৰা আনটোক বিয়োগ হ'ব টুৱাইছ এক্স স্কোৱাৰ পৰা টুৱাইছ এক্স স্কোৱাৰ গ'লে কি জিৰ' গতিকে এই দুটা আমি কি কৰি দিম কাটি দিম তাৰপিছত নামি আহিলে কি প্লাস ফাইভ হৈ গ'ল এতিয়া এবাৰ আকৌ একে ইয়াত প্ৰথম পদ কি আছে এক্স আছে আৰু ইয়াত প্ৰথম পদ আছে মাইনাছ টুৱাইছ এক্স আছে এতিয়া এক্সৰ লগত এইফালে কি পূৰণ কৰিলে মাইনাছ টুৱাইছ এক্স পাম এক্সৰ লগত কি পূৰণ কৰিলে এইফালে মাইনাছ টুৱাইছ এক্স পাম ইয়াত এক্স আছে আৰু এইফালে এটা এক্স আছে কিন্তু ইয়াত সহগ হিচাপে দুই আছে আৰু ইয়াত কি একো দিয়া নাই গতিকে আমি ইয়াত এটা দুই পূৰণ কৰিব লাগিব ঠিক একেদৰে ইয়াত কি আছে মাইনাছ আছে আৰু এইফালে কি আছে প্লাছ আছে মাইনাছ হ'বলৈ হ'লে কি কৰিব লাগিব ইয়াত মাইনাছ এটা পূৰণ কৰিব লাগিব অৰ্থাৎ এক্সৰ লগত মাইনাছটো পূৰণ কৰিলে আমি কি পাম মাইনাছ টুৱাইছ এক্স পাম এক্সৰ লগত মাইনাছ টুটো যদি পূৰণ কৰোঁ তেন্তে আমি কি পাম মাইনাছ টুৱাইছ এক্স ঠিক একেদৰে ইয়াত দ্বিতীয় পদৰ লগত এই মাইনাছ টুটো পূৰণ কৰিব লাগিব ইয়াত আছে মাইনাছ টু আছেনে ইয়াত মাইনাছ টু আছে আৰু এইফালে কি আছে মাইনাছ টু এই দুইটা যদি পূৰণ কৰোঁ কি পাম মাইনাছে মাইনাছে প্লাছ দুই দুগুণ চাৰি অৰ্থাৎ কি পালোঁ প্লাছ ফ'ৰ ইয়াত ফাইভৰ তলত আমি প্লাছ ফ'ৰটো বহাব লাগিব এতিয়া কি কৰিম আমি বিয়োগ কৰিম ইয়াত ফ'ৰৰ আগত কি আছে প্লাছ চিন আছে এই চিনটো কি হৈ যাব মাইনাছ হৈ যাব তলৰ ৰাশিৰ পদৰ আগত থকা চিন ঠিক তেনেদৰে ইয়াত মাইনাছটো কি হৈ যাব প্লাছ হৈ থাকিব এতিয়া ইয়াত আছে মাইনাছ টুৱাইছ এক্স ইয়াত আছে প্লাছ টুৱাইছ এক্স এটাৰ পৰা আনটো মাইনাছ কৰিলে কি হৈ যাব জিৰ' হৈ যাব ইয়াত ফাইভৰ আগত প্লাছ আছে আৰু ফ'ৰৰ আগত কি আছে এবাৰ মাইনাছ পাঁচৰ পৰা চাৰি গ'ল কি থাকিব এক তাৰপিছত আমি ইয়াক আৰু হৰণ কৰিব নোৱাৰোঁ গম পাইছেনে এই ক্ষেত্ৰত আমি যেতিয়া হৰণ কৰিলোঁ এক্স মাইনাছ টুৰে এই বহুপদটোক আমি ভাগফল কি পালোঁ এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ টু আৰু ভাগশেষ কি পালোঁ ওৱান তোমালোকে ইয়াতে লিখি দিবা এতেকে ভাগফল এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ টু আৰু ভাগশেষ ইজ ইকুৱেল কি লিখিবা ওৱান এইটো আমি লিখি দিব লাগিব ঠিক আছে